অসমীয়া সংস্কৃতিৰ ভৰাল চহকী কৰা তাঁতশালৰ খিটখিটনি আৰু মাকুৰ শব্দৰে ৰজন জনাই থকা ঢেকীয়াজুলিৰ এটা থলুৱা উদ্যোগ, য'ত এডল মহিলাই তাঁতশালত ৰচে জীয়াই থকাৰ সপোন। য'ত থাকে একেলগে পুৱাৰ পৰা গধূলিলৈকে এডল শিপিনীৰ ব্যস্ততা, হয় ঢেকীয়াজুলিৰ ভালুকধৰাত গঢ়ি উঠা সতীৰ্থ স্বেচ্ছাসেৱী অনুষ্ঠানটোৰ হস্ততাঁত বয়ন শিল্প নামৰ এটি সম্ভাৱনাপূৰ্ণ থলুৱা ক্ষুদ্ৰ উদ্যোগত শিপিনীৰ হাতৰ পৰশত তৈয়াৰ হৈছে অসমীয়াৰ স্বাভিমান, ফুলাম গামোচা আদি। ঢেকীয়াজুলিৰ সতীৰ্থ হস্ততাঁত বয়ন শিল্প থলুৱা ক্ষুদ্ৰ উদ্যোগে মহিলা সবলীকৰণ আৰু গ্ৰাম্য অৰ্থনীতিত আগবঢ়াইছে অৰিহণা। এই থলুৱা উদ্যোগটি গঢ়ি উঠাৰ আঁৰত আছে ইতিবাচক প্ৰচেষ্টা। ঐতিহ্যমণ্ডিত ঢেকীয়াজুলি হাইস্কুলত অধ্যয়ন কৰা 1987 চনৰ মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হোৱা একাংশ প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে অলপতে একত্ৰিত হৈ সতীৰ্থ নামৰ এটা স্বেচ্ছাসেৱী সংস্থাৰ গঠন কৰে। ইয়াৰ পিছতেই সতীৰ্থ নামেৰে হস্ততাঁত বয়ন শিল্পৰ এটা থলুৱা উদ্যোগ আৰম্ভ কৰে। হস্ততাঁত বয়ন শিল্পৰ সৈতে নতুন প্ৰজন্মক জড়িত কৰাৰ উপৰিও এই শিল্পক নতুন ৰূপ দি নাৰী সবলীকৰণত অৱদান আগবঢ়াব পৰাকৈ শোণিতপুৰ জিলাৰ ঢেকীয়াজুলি সমষ্টিৰ ভালুকধৰাত এটা বয়ন শিল্প উদ্যোগ গঢ়ি এতিয়া চৰ্চাত এই সতীৰ্থ অনুষ্ঠানটি। গুৰুত্বপূৰ্ণ বিষয় যে বজাৰত সহজতে উপলব্ধ হোৱা অসমীয়া জাতিৰ স্বাভিমান হিচাপে পৰিচিত গামোচাসমূহৰ অধিকাংশই অধিক মুনাফালোভী একাংশ ব্যৱসায়ীয়ে বহিৰাজ্যৰ মেচিনত উৎপাদিত আৰু নিম্ন মানদণ্ডৰ গামোচা ক্ৰয় কৰি বজাৰ ভৰাই পেলোৱাৰ ফলত থলুৱা শিপিনীসকল সংকটত পৰিবলগীয়া হৈছে। তথাপিতো অসমৰ এই শিল্পকৰ্মৰ প্ৰতি দৰদ থকা একাংশ লোকে এই থলুৱা উদ্যোগটি স্থাপন কৰি প্ৰত্যাহ্বানৰ মাজতো ঢেকীয়াজুলিৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ বহু মহিলাক ইয়াত সংস্থাপনৰ ব্যৱস্থা কৰিছে। ইফালে তাঁতশালত সপোন ৰচি ভাল পোৱা এই শিপিনীসকলৰ দ্বাৰা বোৱা একো একোখন গামোচাৰ মূল্য সৰ্বনিম্ন 200 টকাৰ পৰা আৰম্ভ কৰি 500 টকালৈ বুলি জানিবলৈ দিয়ে সতীৰ্থৰ অন্যতম সদস্য ৰূপজ্যোতি পতংগীয়াই। 1987 বৰ্ষত আমি সকলোৱে, আমাৰ এই সতীৰ্থসকলে, আমি ঢেকীয়াজুলি হাইস্কুলৰ পৰা আমি মেট্ৰিক পাছ কৰাৰ পিছত আমি বিভিন্ন ক্ষেত্ৰত আমি সকলো নিয়োজিত হৈ আছে আৰু প্ৰায় 32 বছৰৰ পিছত আমি পুনৰ একত্ৰিত হ'লোঁ যোৱা 2019 চনৰ যি আমাৰ ঢেকীয়াজুলি হাইস্কুলত সতীৰ্থ সন্মিলন হৈছিলে, সেই সতীৰ্থ সন্মিলনত আমি একত্ৰিত হোৱাৰ পিছত আমি সকলোৱে মিলিত হৈ এই অনুষ্ঠানটো আমি গঢ় দিছোঁ। এই অনুষ্ঠানটোৰ জৰিয়তে আমি পোনপ্ৰথমতে আমাৰ এতিয়া গামোচা উৎপাদনৰ আমি লক্ষ্য লৈ পেলাই আমি আমাৰ যিসকল থলুৱা শিপিনী আছে সেই থলুৱা শিপিনীসকলক আমি প্ৰশিক্ষণ প্ৰদান কৰি পেলাই ইয়াত আমি গামোচা উৎপাদনৰ প্ৰথম পৰ্যায়ত আমি ব্যৱস্থা কৰিছোঁ। গামোচাৰ আমি বজাৰৰ যি ডিমাণ্ড অনুযায়ী আমি প্ৰথম পৰ্যায়ত আমি চাৰিটা কোৱালিটি আমি কৰিছোঁ। এটা এখন হৈছে গামোচা দুইফালে ফুল থকা আৰু লগত বুটা, আৰু এখন দুইফালে ফুল থকা বুটা নথকা, এখন মিডিল ৰেঞ্জত, তাৰমানে সৰ্বসাধাৰণ সকলো স্তৰৰ ৰাইজে যাতে এই গামোচা তেওঁলোকে ক্ৰয় কৰিব পাৰে সেই উদ্দেশ্য আগত ৰাখি পেলাই আমি ন্যূনতম 220 টকাৰ পৰা আমি 550 টকা মূল্যলৈকে এই গামোচা আমি উৎপাদন আমি কৰিছোঁ। বৰ্তমান ইয়াত 22খন শাল স্থাপন কৰি গামোচা উৎপাদন কৰা হৈছে। আগন্তুক ৰঙালী বিহুৰ বাবে 5000খন গামোচা বিক্ৰীৰ বাবে সাজু কৰা বুলি জানিবলৈ দিয়ে পতংগীয়াই। লগতে আৰু 11খন শাল নতুনকৈ স্থাপন কৰি মেখেলা চাদৰ আদি তৈয়াৰ কৰিব বুলি জানিবলৈ দিয়ে। চৰকাৰী সাহায্য অবিহনে থলুৱাভাৱে তাঁতশালত বোৱা গামোচা বিক্ৰী কৰিয়েই ইয়াত কৰ্মৰত প্ৰায় 20গৰাকী মহিলাক পাৰিশ্ৰমিক প্ৰদান কৰি এই শিল্পকৰ্মক জীয়াই ৰাখিছে সতীৰ্থ নামৰ বেচৰকাৰী সংস্থাটোৱে। এখন বিদ্যালয়ত এসময়ত অধ্যয়ন কৰা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে একত্ৰিত হৈ লোৱা এই পদক্ষেপ নিশ্চয়কৈ প্ৰশংসনীয়।
ফুৱনখিৰিৰ ওপৰত হ'ব এখন আশাৰ সেতু। মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে ৰাইজৰ মাজত উৎসাহৰ ঢল। বিহপুৰীয়া আৰু মাজুলীক সংযোগ কৰিব দলংখনে। লখিমপুৰ মাজুলীক সংযোগ কৰি ধুনাগুৰিৰে ফুৱনখিৰিৰ ওপৰেৰে হ'ব দলং। মাজুলী নিমাতীঘাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই ঘোষণা কৰাৰ পাছতে এতিয়া উৎসাহৰ ঢল বৈছে ফুৱনখিৰিৰ চাপৰিত। বছৰ বছৰ ধৰি পাণ্ডৱ বৰ্জিত অঞ্চল হিচাপে পৰিগণিত হৈ থকা কানিয়াজান কংকুৰত এক উৎসৱমুখৰ পৰিৱেশ। ল'ৰা বুঢ়া সকলোৱে কঁকাল ভাঙি নাচিছে। নাচৰ মাজতে বিজেপিৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল নৈপৰীয়া ৰাইজ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টকৈ এটা কথা ঘোষণা কৰিছে, এইটো কেৱল মুখ্যমন্ত্ৰী নহয়, আজি কেবা 2020 চনৰ 19 চনৰ পৰিকল্পনা দলংখন নিৰ্মাণ হ'ব আপোনাৰ চেলেক বালিজানৰ ধুনাগুৰি ঘাটৰ সোৱণশিৰি নদীৰ ওপৰত। আৰু সেই দলংখন এই ৰাইজে লাভ কৰাৰ পিছত নিশ্চিতভাৱে আপোনালোক দেখিছে ইয়াত উৎসৱমুখৰ পৰিৱেশ হৈছে, আবতৰীয়া এইটো কি কয় দেৱালী হৈ আছে, আলি আই লিগাঙো হৈ আছে, ইয়াৰ খুব আনন্দ আত্মহাৰা হৈ পৰিছে। তো আমি এইকাৰণে অসম চৰকাৰ মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি ধন্যবাদ দিব লাগিব, তেওঁলোকৰ বহুত নিখুঁত পৰিকল্পনাৰ জৰিয়তে এনেকৈ ভিতৰুৱা অঞ্চলৰ ৰাইজক মূল খুঁটিলত সংযোগ ঘটাবৰ কাৰণে তেওঁলোকে দলং নিৰ্মাণ কৰিছে, তাৰ কাৰণে আমি ধন্যবাদ দিছোঁ। প্ৰস্তাৱিত দলংখন হ'ব লখিমপুৰৰ বিহপুৰীয়াৰ ধুনাগুৰি ঘাটৰ পৰা মাজুলীৰ বালিজানলৈ। প্ৰায় 700 কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰিব প্ৰায় 4 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলংখন। দলংখন হ'লে দূৰ হ'ব সোৱণশিৰিৰ চাপৰিত যুগ যুগ ধৰি বসবাস কৰা ৰাইজৰ যাতায়াতৰ সমস্যা। এই আনন্দতে কানিয়াজানত ৰাইজে পাতিছে আবতৰীয়া আলি আই লৃগাং। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণের মানদণ্ড। ইয়াৰ বাবে উৎসাহী হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিষয়ববীয়াসকলৰ লগতে পৰ্যটনৰ সৈতে জড়িত লোকসকল। সমগ্ৰ দেশৰ অভয়াৰণ্য তথা ৰাষ্ট্ৰীয় উদ্যানসমূহতকৈ আটক ধুনীয়া মানস ৰাষ্ট্ৰীয় উদ্যানৰ অসম তথা অসমৰ বাহিৰত প্ৰচাৰ বহু কম। কোভিডকালীন পৰিস্থিতিৰ বাবে বিগত 2 বছৰে বন্ধ হৈ থকা মানস ৰাষ্ট্ৰীয় উদ্যানে পুনৰ প্ৰাণ পাই উঠিছে। বৰ্তমান এই উদ্যানখন চাবলৈ আহিছে বহু দেশী পৰ্যটক। বিভাগীয় কৰ্তৃপক্ষই যদি এই উদ্যানখনৰ বিষয়ে বহুলভাৱে প্ৰচাৰিত কৰে তেনেহ'লে আগন্তুক দিনত আৰু অধিক পৰ্যটক অহাৰ সম্ভাৱনা আছে। এবাৰ যি এই ৰাষ্ট্ৰীয় উদ্যানলৈ আহে তেওঁ নিজৰ অভিজ্ঞতা আনক নোকোৱাকৈ থাকিব নোৱাৰে। বাৰিংকাবাৰীৰ ইক' ডেভেলপমেণ্ট কমিটিৰ সভাপতি টিকেন কলিতাৰ দৰে লোকসকলে মানসক লৈ পৰ্যটন উদ্যোগটোক এক নতুন যাত্ৰা দিয়াৰ চেষ্টা অব্যাহত ৰাখিছে। আমি বহুত কষ্ট কৰি যাতে মানসখন ডেভেলপ কৰিব পাৰোঁ তাকে লাগি আছোঁ। এতিয়া লাহে লাহে আপোনাৰ ৰিজৰ্টো বহুত হৈ গ'ল আৰু বাহিৰৰ মানুহখিনিও মানসক আঁকোৱালি লৈছে। আমি চেষ্টা কৰি আছোঁ কেনেকৈ মানে মানস মানে ৱৰ্ল্ড হেৰিটেজ চাইট হয় মানস বিশ্ব ঐতিহ্য ক্ষেত্ৰ, কেনেকৈ আমি ইয়াৰ সৌন্দৰ্য বঢ়াব পাৰোঁ এইটো আশালৈ আগবাঢ়ি গৈ আছোঁ আৰু। ৰাষ্ট্ৰীয় উদ্যানখনৰ জীৱ জন্তুৰ সুৰক্ষাৰ দায়িত্বত প্ৰতিদিনে নিয়োজিত হৈ আছে বন বিভাগৰ লোকসকল। মোবাইল নেটৱৰ্কৰ কোনো সুবিধা নথকা ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰত ছেটেলাইট ৱাকি টকিৰ জৰিয়তে টি
তিতাবৰৰ এখন চৰকাৰী উপবনে সম্প্ৰতি দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। উপবনখনৰ মনোমোহা দৃশ্যই যেন অনবৰতে হাত বাউলি মাতিছে সকলোকে। তিতাবৰ জালুকনিবাৰী কুণ্ডাৰ গাঁৱত অৱস্থিত উপবনখনৰ নাম সাহিত্য মনীষী উপবন। তিতাবৰ নগৰৰ পৰা প্ৰায় 8 কিলোমিটাৰ নিলগত অৱস্থিত এই উপবনখন। তিতাবৰ খণ্ড বন বিভাগৰ অধীনত থকা পূৰ্বৰ কেম্পা নাৰ্চাৰীখন বৰ্তমান সাহিত্য মনীষী উপবন হিচাপে ৰূপান্তৰ কৰা হৈছে। বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই বিগত বৰ্ষৰ 30 জুলাই তাৰিখে আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিছিল সাহিত্য মনীষী উপবনখনৰ। এই উপবনখনত বৰ্তমানলৈকে প্ৰায় 920 প্ৰজাতিৰ জৈৱ বৈচিত্ৰ সম্পদ সংগ্ৰহ কৰি ৰোপণ কৰা হৈছে। প্ৰায় 70 প্ৰজাতিৰ অৰ্কিড, 28টা প্ৰজাতিৰ বাঁহ, প্ৰায় 200 কাঠ গছ আৰু বিলুপ্তপ্ৰায় বহু ঔষধি গুণ থকা গছৰ পুলি ইতিমধ্যে উপবনখনত সংৰোপণ কৰা হৈছে। তাৰোপৰি উপবনখনত প্ৰায় 50 প্ৰজাতিৰ বিলুপ্তপ্ৰায় থলুৱা তৰুতৃণ ৰোপণ কৰি সংৰক্ষণ কৰাৰ চেষ্টা কৰিছে তিতাবৰৰ খণ্ড বন বিষয়া বিকেন পেকুৱে। উপবনখন হৈছিলে আপোনাৰ আমাৰ বিজেপি চৰকাৰেই ইমপ্লিমেণ্ট কৰিছিলে সকলো ডিষ্ট্ৰিক্টতে হোৱাকৈ, আৰু তিতাবৰ কুণ্ডাৰ গাঁৱত ইয়াৰ আপোনাৰ ধৰক 2020-30 জুলাইত ইয়াৰ অপেনিং হয়। অপেনিং চেৰেমনি কৰে আমাৰ মন্ত্ৰী মহোদয়ে। উক্ত দিনাৰ পৰা বৰ্তমানলৈকে আপোনাৰ ধৰক 15-16 মাহ ৰানিং, এই সময়ছোৱাৰ ভিতৰত মই আপোনাৰ 920 প্ৰজাতিৰ আপোনাৰ অৰ্কিড হওক, বাঁহ, কাঠগছ, আপোনাৰ ফুল ফল মূল, ফুলৰ প্ৰজাতি, ঔষধীয় গছ আদি বিভিন্ন ঢেকীয়া প্ৰজাতি এনেকৈ ধৰি আপোনাৰ 920 প্ৰজাতিৰ গছ মই সংগ্ৰহ কৰিবলৈ সক্ষম হৈছোঁ, আৰু অনাগত দিনতো মোৰ এই যাত্ৰা অব্যাহত থাকিব। এতিয়াও সম্পূৰ্ণ হোৱা নাই, কিন্তু সম্পূৰ্ণ হ'বলৈ অলপমান দিন, অলপ কেইটামান বছৰ অপেক্ষা কৰিব লাগিব। উল্লেখ্য যে বন বিষয়াগৰাকীয়ে নিজেই কেঁচুসাৰ প্ৰস্তুত কৰি সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে গছপুলি ৰোপণ কৰি আহিছে এই উপবনখনত। বৰ্তমানেও তেওঁ বহুকেইখন ৰাজ্যৰ পৰা অৰ্কিড, ঔষধি গুণ থকা গছৰ পুলি আদি সংগ্ৰহ কৰি ৰোপণ কৰি এই সাহিত্য মনীষী উপবনখন অসমৰ ভিতৰতে জাকজিলিকা উপবন হিচাপে গঢ়ি তোলাৰ প্ৰয়াস কৰিছে। বনানীকৰণৰ উপৰিও পৰ্যটনৰ দিশটোতো গুৰুত্ব প্ৰদানেৰে স্থাপন কৰা উপবনখন অনাগত সময়ত আৰু অধিক আকৰ্ষণীয় হৈ উঠাৰ থল আছে। হিলিং হেণ্ড ৱেলনেছ চেণ্টাৰ, এটা চিকিৎসা কেন্দ্ৰ। নগাঁৱত মুকলি কৰা হৈছে হিলিং হেণ্ড ৱেলনেছ চেণ্টাৰ নামৰ এই চিকিৎসা কেন্দ্ৰটি। লক্ষ্য ড্ৰাগছ মুক্ত সমাজ গঢ়াৰ। এই চেণ্টাৰটি মুকলি কৰিছে এজন যুৱকে। এসময়ত ড্ৰাগছ আসক্ত এইজন যুৱকে নগাঁৱত মুকলি কৰিছে ড্ৰাগছ মুক্ত চিকিৎসা কেন্দ্ৰ। হয়, হেৰইন, ব্ৰাউন চুগাৰ আদিৰ দৰে নিচাযুক্ত ড্ৰাগছৰ কবলত পৰি নিজৰ জীৱনটোক ধ্বংসৰ মুখলৈ ঠেলি দিয়া এইজন যুৱকে বৰ্তমান নিচামুক্ত সমাজ গঢ়াৰ কামত নিজকে আত্মনিয়োগ কৰিছে। সুদীৰ্ঘ দিন ড্ৰাগছ আসক্ত এইজন যুৱকে নিজকে শুধৰাই সম্প্ৰতি ড্ৰাগছ আসক্তক সৰল পথলৈ অনাৰ চেষ্টাত নিমগ্ন হৈছে। মই যেতিয়া প্ৰথম ড্ৰাগ ইউজ কৰিছিলোঁ কলেজ পৰ্যায়তে কৰিছিলোঁ, কিন্তু মোৰ ট্ৰিটমেণ্ট হৈছিলে 18 চনত। চ' 18 চনলৈ মই যথেষ্টখিনি বস্তু হেৰাইছিলে। মই আপোনাৰ মোৰ এডিকশ্যন টাইম, যদি মই ফুল এডিকশ্যন বুলি কওঁ, মেট্ৰিক পাছ কৰাৰ পিছৰ পৰা 17 ইয়াৰ্ছৰ পৰা 30 ইয়াৰ্ছলৈকে 13 বছৰ সময় মোৰ নিচাতেই গৈছিলে। বিভিন্ন পৰ্যায়ত মোৰ ছাবষ্টেঞ্চবিলাক বেলেগ আছিলে, কেতিয়াবা হেৰইন, কেতিয়াবা নগাঁত ব্ৰাউন চুগাৰ হেৰইন যেতিয়া উপলব্ধ নাছিলে, আৰু এলকহলটোতো থাকেই, গাঞ্জা থাকেই। সেইটো সময়ত মোৰ যিখিনি ঘৰৰ মানুহে ভোগ কৰিছিলে, মই ট্ৰিটমেণ্টৰ ফলত
যেতিয়া মই দেখিছিলোঁ মানে যিমানখিনি অসুবিধাখিনি যে ঘৰৰ মানুহখিনি যিটো অসুবিধা হয় আৰু ট্ৰিটমেণ্টত থকাতেই মই পিংকুদাক পাইছিলোঁ, পিংকুদাৰ আণ্ডাৰতে মই ট্ৰিটমেণ্ট কৰিছিলোঁ, মন্দীপদাও তেতিয়া আছিলে। চ' তেওঁলোকে মোক ইলিজিবল বুলি ভাবিলে আৰু ইলিজিবলকৈ বনালে, মোক বনাইছেতো তেওঁলোকে, গতিকে তেওঁলোকৰ ওচৰতো মোক কৃতজ্ঞ, সদায় কৃতজ্ঞ হৈ থাকিম। আজি এইটো পৰ্যায়ত আনি দিয়াৰ কাৰণে তেওঁলোকো যথেষ্টখিনি অৱদান আছে, আৰু যিখিনি কষ্ট মোৰ মা দেউতাই বা মোক সমাজখনে ভোগ কৰিব লগা হ'ল, তেনেকুৱা কষ্ট কোনো মা দেউতাই ধন বা মোৰ মেৰিটো আছিলোঁ যিহেতু, যথেষ্টখিনি অসুবিধা মোৰ ৱাইফেও পাইছিলে। চ' সেই অসুবিধাখিনি যে মোৰ ৱাইফেও নাপাওক, বেলেগৰ ৱাইফেও নাপাওক যে সেইটো অসুবিধা, সেইটো উদ্দেশ্য আগত ৰাখি পেলাই আমাৰ চেণ্টাৰটো খোলা মেইন কাৰণ। নগাঁও চহৰৰ পাৰ্শ্বৱৰ্তী টাউন তেলিয়া গাঁও পঞ্চায়তৰ এই যুৱকজনৰ নাম বেদান্ত বৰা। এসময়ত ড্ৰাগছ আসক্ত বেদান্ত বৰা বৰ্তমান ড্ৰাগছ আসক্তক সংশোধনৰ পথলৈ অনাৰ কামত নিয়োজিত এজন স্বীকৃতিপ্ৰাপ্ত প্ৰশিক্ষক। ড্ৰাগছ বৰ্জিত এখন সমাজ গঢ়াৰ লক্ষ্যৰে আজি নগাঁও চহৰৰ পাৰ্শ্বৱৰ্তী টাউন তেলিয়া গাঁৱত বেদান্ত বৰাই মুকলি কৰে এই চিকিৎসা কেন্দ্ৰটি। ড্ৰাগছৰ কবলত পৰি এখন ঘৰ অথবা এটি জীৱন ধ্বংস হোৱাৰ কৰুণ পৰিঘটনাৰ পৰা পৰিত্ৰাণ পোৱাৰ উদ্দেশ্য লৈয়ে বেদান্ত বৰাৰ প্ৰচেষ্টাতে এই চিকিৎসা কেন্দ্ৰটো স্থাপন কৰা হয়। যিখিনি ড্ৰাগছ আসক্ত হওক নিচাসক্ত লোকসকলৰ চিকিৎসা প্ৰদান কৰি আছোঁ, আৰু তাতে আমি দেখা পাওঁ মানে বিভিন্ন, অকল আমাৰ চেণ্টাৰত বুলি নহয়, বিভিন্ন চেণ্টাৰত 50% প্লাছ পেচেণ্ট আমাৰ নগাঁৱৰ পৰাই যায়। চ' আমাৰ নগাঁও আমাৰ চেণ্টাৰৰ পৰা ট্ৰিটমেণ্ট কৰি পেলাই নগাঁও চেণ্টাৰ নগাঁৱত যথেষ্ট কেইজন 15-20-20+ হ'ব পেচেণ্ট যি বৰ্তমান ৰিকভাৰীত আছে। আৰু তেওঁলোকৰ প্ৰাথমিক পৰ্যায়ত কি হয়, প্ৰাথমিক পৰ্যায়ৰ প্ৰব্লেমটো হয় তেওঁলোকে বাহিৰত গৈ পেলাই টেকেল কৰিব নোৱাৰে বস্তুবিলাক, আকৌ ৰিলেপ্স কৰে, দুই একজনৰ তেনেকুৱা কৰিছেও। তো এই চেণ্টাৰটো আমাৰ হিলিং হেলথ ৱেলনেছ চেণ্টাৰ নগাঁও ব্ৰাঞ্চটো খোলাৰ মেইন লক্ষ্য আৰু উদ্দেশ্য সেইটোৱে যে যিখিনি ল'ৰা ট্ৰিটমেণ্টৰ পৰা প্ৰথম ওলাই আহে তেওঁলোকৰ কাৰণে এটা চেল্টাৰ, তেওঁলোকে এটা সঠিক এটা জেগা পাব য'ত তেওঁলোকে মনৰ কথা হওক প্ৰব্লেমছখিনি হওক খোলাকৈ ক'ব পাৰিব, তেওঁলোকৰ প্ৰব্লেমখিনি আমি গোটেইকেইজনে ছল্ভ কৰাৰ চেষ্টা কৰিম। সোমবাৰে অনুষ্ঠিত নিচাসক্ত লোকৰ চিকিৎসা কেন্দ্ৰটোৰ উদ্বোধনী অনুষ্ঠানত সিদ্ধাৰ্থ প্ৰতিম দত্ত, মনদীপ বৰুৱা, পিংকু ঘোষ, বেদান্ত বৰা, বিজুমণি লিগিৰা, সংগীতা খাটনিয়াৰ আদিকে ধৰি কিছু সংখ্যক লোক উপস্থিত থাকে। হিলিং হেণ্ড ৱেলনেছ চেণ্টাৰ নামেৰে নগাঁৱত মুকলি কৰা চিকিৎসা কেন্দ্ৰটোৰ জৰিয়তে ড্ৰাগছ আসক্ত যুৱকসকলক কেন্দ্ৰটিত ৰাখি ড্ৰাগছৰ কবলৰ পৰা মুক্তি দি নতুন জীৱন দিয়াটোৱেই মূল উদ্দেশ্য বুলি কেন্দ্ৰটোৰ প্ৰশিক্ষক বেদান্ত বৰাই জানিবলৈ দিয়ে। পষ্ট ট্ৰিটমেণ্ট হিলিং প্লাছ প্ৰাইমেৰী যিখিনি চিকিৎসা আমি প্ৰদান কৰিব পাৰোঁ এজন নিচাসক্ত ব্যক্তি আহিলে, আৰু তাৰ পিছৰ পৰ্যায়ৰ চিকিৎসাখিনি আমি গুৱাহাটী কেন্দ্ৰৰ থ্ৰুৱেদি আগবঢ়াওঁ। ডক্টৰ সংগীতা শ্ৰী কৌশিক আছে আমাৰ মেডিচিন পাৰ্টটো চাবৰ কাৰণে, তেখেতে জিডিত কৰ্মৰত, জিডি হস্পিটেল নগাঁৱত কৰ্মৰত, তেওঁলোকে আমাৰ মেডিচিন পাৰ্টটো চাব। আৰু বাকী আমি তিনিওজনেই হৈছে আমি ট্ৰেইন কাউন্সিলাৰ, আমাৰ চাৰ্টিফিকেটো তেনেকৈ লৈছোঁ, আৰু আমি আমাৰ কাউন্সিলিঙৰ থ্ৰুৱেদি, আৰু আমাৰ কি হয় আমাৰ নিচাসক্ত মানুহখিনি আমাৰ যিবিলাক ভিতৰুৱা কথা আমি খোলাকৈ পাতিব পাৰোঁ, আমাৰ ৰিহেবৰ কিছুমান প্ৰচেছ আছে প্ৰগ্ৰেমটোৰ মতে। চ' আমি তেনেকেই আশাবাদী যে তেনেকৈ আমি যেনেকৈ ৰিকভাৰীত আহিলোঁ, আজি আমি ৰিহেব নথকা হ'লে মই মৰি গ'লোঁ হ'লে, মোৰ নিচিনা বহুতকেইজন মা দেউতাকে সন্তান হেৰুৱালে হয়। তো আমাৰ যিটো প্ৰচেষ্টা সেইটো যে আমি ঠিক হ'ব পাৰোঁ, এজন ড্ৰাগ এডিক্ট ঠিক হ'ব পাৰে, এজন এলকহলিক ঠিক হ'ব পাৰে, প্ৰথম হৈছে এই মেছেজটো নগাঁৱলৈ অনা। কেন্দ্ৰটোত প্ৰাৰম্ভিক পৰ্যায়ত 25 ড্ৰাগছ আসক্তক চিকিৎসা প্ৰদানৰ সুবিধা ৰখা হৈছে। কেন্দ্ৰটোত চিকিৎসক ডাক্তৰ সংগীতাশ্ৰী কৌশিকে মেডিচিন বিশেষজ্ঞ হিচাপে সেৱা আগবঢ়োৱাৰ লগতে বহুকেইজন অভিজ্ঞ বিশেষজ্ঞ উপস্থিত থাকিব বুলি জানিবলৈ দিয়ে। ৰোগীয়ে কম খৰচতেই চিকিৎসা সেৱা লাভ কৰিব বুলি কয় চিকিৎসা কেন্দ্ৰটোৰ কৰ্তৃপক্ষই। 50%+ প্ৰতিটো চেণ্টাৰতে নগাঁৱৰ ল'ৰাই ভৰ্তি, সেই সুবিধাখিনি যদি আমি নগাঁৱত দিওঁ তেওঁলোকৰ কমিউনিকেশ্যনৰ কাৰণে যথেষ্টখিনি বাঢ়ি যাব, বা আমি ট্ৰিটমেণ্টটো যিমান পাৰোঁ কম খৰচত কৰিব চেষ্টা কৰিম, আৰু আমি অলৰেডি কৰি আছোঁ নগাঁৱৰে হওক ইয়াতে আমি বৰ্তমান পৰ্যায়ত 25 জনৰ কেপাচিটি কৰি পেলাই আৰম্ভ কৰিছোঁ।